Hello, Sto. Bishwanath channel para moi lo lo lo. Jiophone next next next. Mane Jiophone tu jo lai sile. Swiss tipa mano ta sene. Tare itu next version Swiss tipa. Mane Android. Mane skin touch. Egazan no khoni dan no boy toka. Tu egazan no khoni dan no boy toka. Lalu boot ya niti niom thori bine. মানে এই ফোনটোত অনলি জিও চিমে চলে, বেলেগ চিম নচলে, আৰু 1999 টকাত অকল ফোনটোহে পাব, বেলেগখিনি নাপায়। বেলেগখিনি মানে দুই বছৰৰ প্লেন আপুনি ভৰাবই লাগিব ইয়াত, নহলে 18 মাহৰ। সকলো কৈ আছো, বলক ভিডিঅটো আৰম্ভ কৰো। মুকেশ আম্বানীক চিন্তিয়ে ও নম নম নাৰায়ণ নম। তো এইটো এনেকুৱা লাগে যে 4-5 বছৰ আগৰ এটা ফোন লৈছো। চাব ফোনটো দেখাই আছো, লগত কি কি আহে, লগত আহে জিঅ' ফোন নেক্সৰ বহুত কিবা কিবি কুস্তি কেইখন কুস্তি এইবিলাক আহে, কুস্তি আগত কেমেৰা আছে বুলি লিখা আছে, চেলফি কেমেৰাটো ক'ত থাকে দেখাই লিখি দিছে, চাওঁতে লিখি দিছে ফ্ৰণ্ট কেমেৰা বুলি, ইয়াৰ পিছ ক'ত কি আছে লিখি দিছে। তাৰপিছত বেটাৰী এক্সট্ৰাকৈ আহে, মানে সঁচাকৈ 2016-15 এটা সেই এইটো বেটাৰী এক্সট্ৰাকৈ, মানে ফোনটোৰ পিছফালে ঢাকনখন খোলা যাব, বেটাৰী লগাব পৰা যাব। তাৰপিছত আহে আৰু চাৰ্জাৰ আহে, এইডাল এডাল 7 ৱাটমানৰ চাৰ্জাৰ নেকি, 7.5 বা 7 ইমান ৱাটৰ চাৰ্জাৰ। তো চাৰ্জ শ্ল' চাৰ্জ, ফাষ্ট চাৰ্জাৰ নহয়। আৰু লগতে আহে এডাল তাৰ, ইউএছবি চি নহয়, এইডাল মাইক্ৰ' ইউএছবি তাৰ এডাল আহে। তো এইখিনি মালে আহে 1999 টকা, প্লাছ হয়তো 18 মাহৰ জিঅ'ৰ প্লেন, নহয়তো 24 মাহৰ, মানে 2 বছৰৰ জিঅ'ৰ প্লেন। বলক তেহি জিন্দা কৰো এইটোক। চাওক, এই মালটো যদি ডাইৰেক্ট আপুনি দোকানৰ পৰা 1999 টকা দি কিনি আনে না, আপুনি মাহে মাহে ই এম আই দিব লাগিব, হয়তো 24 মাহৰ কাৰণে, নহয়তো 18 মাহৰ কাৰণে। ই এম আই মানে কি, পইচা ভৰাব লাগিব আৰু, মোবাইলত যেনেকৈ পইচা ভৰাওক। আৰু যদি আপোনাৰ ই এম আই দিব ইচ্ছা নাই, ডাইৰেক্ট 6,500 টকা দি মোবাইলটো কিনি আনক, 18 মাহ বা 24 মাহৰ কাৰণে ফ্ৰী হৈ যাব, সেইটো ফ্ৰী ইউজ কৰিব পাৰিব। মানে কেছটো ক'ব গ'লে টোটেল দাম 6,500 আৰু, 18 মাহ বা সেই 2 বছৰ ফ্ৰী পাব। তো বেটাৰী লগাই দিলোঁ, পুৰণা দিনৰ ফিলিংছ, আৰু বেলেগ চিম লগালে নহয়, বেলেগ এখন মই এয়াৰটেল লগাই চাইছিলোঁ, পাত্তাই নিদিলে ফোনটোই, মানে একো নাহিলে। এতিয়া অন কৰোঁ বলক। আৰু ফোনটোত কিবা প্ৰগতি অ' এছ আছে, মানে এণ্ড্ৰইড গ' যি আছে, এণ্ড্ৰইড গ' টাইপৰে বস্তু, এইটো নাম দিছে প্ৰগতি অ' এছ। জিন্দা হৈ গ'ল মালটো। কেমেৰা দিছে পিছফালে 13 মেগাপিক্সেল, আগফালে 8 মেগাপিক্সেল, বেটাৰী আছে 3500 mAh, আৰু প্ৰচেছাৰ আছে QM215 প্ৰচেছাৰ, নট ফৰ গেমিং, নট ফ্ৰম হেভি কাম, অ'কে। আৰু তাৰপিছত ৰেম আছে 2GB RAM আৰু 32GB ষ্ট'ৰেজ দিছে। আৰু আগফালে যদি মই চাওঁ, এক ছেকেণ্ড, আগফালৰ কেমেৰাটো হোৱাই দি ঘূৰাই ৱাইতে ফ্ৰণ্ট কেমেৰাত এইটো মই চাওক, ইউটিউব চাব পাৰিব দিয়ক, লিখাই আছে, বক্সটোতো লিখা আছে, চাওকগে, ৱাটছ ইয়'ৰ ফেভাৰেট ভিডিঅ'ছ অন ইউটিউব লিখা আছে। আৰু পিছফালে কেমেৰা, এইটো ফিংগাৰপ্ৰিণ্ট চেঞ্চন নাই, তাত ঠাইত জিঅ' বুলি লিখি দিছে ডাঙৰকে, দে আৰু জীৱন এইটোৱে। এই ফোনটো কিন্তু কোনো হেভি কামৰ কাৰণে নহয় দিয়ক, পাবজিৰ কথাটো চিন্তাও নকৰিব, বা এনেকুৱা গেম খেলাৰ কাৰণে, কিবা খেলাৰ কাৰণে এইটো নহয়। নৰ্মেল ফোন কৰিবৰ কাৰণে, কেতিয়াবা 2 ফটো মাৰিবৰ কাৰণে বাৰু ঠিকেই আছে, হ'লেও টোটেল 6,500 টকা যিহেতু পৰিব, তেতিয়াতো পাই 6,500, মানে অলপমান যদি আৰু 1,000-2,000 দিয়ে বেলেগে পাব। কিন্তু যদি আপুনি প্লেনৰ সৈতে, কাৰণ প্লেনটো পাই যাব না, পইচা ভৰাব নালাগে আৰু সিহঁত 2 বছৰ বা 18 মাহ, তো এইটো ল'ব পাৰে, কিন্তু হেভি কামৰ কাৰণে একদমেই নহয়। তো এইটোৱে আছিল জিঅ'ফোন নেক্সট। মই আছোঁ বিশ্বনাথ চাৰিআলিত, ৰাস চাই আছোঁ, আৰু নেক্সট কিবা কিবি বহুত কিবা কিবি চাই আছোঁ, ডিম্পুজ ব্লগৰ ফিৰত চাই থাকিব দক। বাই বাই।